হেই গাইজ, গুড মৰ্ণিং। জাষ্ট উঠিছোঁ আৰু আপোনালোকক মই আজি পাঞ্চিং বেগ মাৰিম, আপোনালোকক দেখুৱাম। এয়া মই বক্সিং শিকিছোঁ, এয়া দেখিছে আপোনালোকে পাঞ্চিং বেগ। পাঞ্চিং বেগ মই মাৰিম, আপোনালোকক দেখুৱাম, আপোনালোকে চাব ভিডিঅ'টো। গাইজ, দেখিলে আপোনালোকে মই বক্সিং মাৰিলোঁ আৰু আমাৰ ইয়াত শাকনি বাৰী পাতিম, আপোনালোকক মই দেখুৱাম। ইয়াত চাব, মই শাক যেতিয়া সিঁচিম আপোনালোকক ভিডিঅ' এটা বনাম, আপোনালোকক দেখুৱাম। মই ইয়াত দেখিছে পেৰুৱা দিছোঁ, ইয়াত দেখিছে আপোনালোকে সেইখন আমাৰ বাগান দেখিছে আপোনালোকে, মই বাগানৰ ভিডিঅ' এটা বনাম। ইয়াত দেখিছে মানে দেখুৱাই দিওঁ বাগানখন, আপোনালোকে চাব ৰ'ব, বেলেগকৈ কিনো ভিডিঅ' বনাম, চাব আপোনালোকে ৰ'ব। এয়া আমাৰ ইয়াতে শাকনি বাৰী পাতিম, বেছি ডাঙৰ জেগাও নহয়, ইয়াত ঘৰ এটা আছিলে আগতে, আমি ভাঙি দিলোঁ। আৰু ইয়াত আগতে আমাৰ বা দুজনী আছিলে, মাষ্টৰনী কৰে আমাৰ মাহঁতৰ স্কুলতে, মিলন হাইস্কুল আমাৰ মা, আৰু এল পি স্কুলত কৰে সেই বা দুজনীয়ে। এয়া আমাৰ বাগান, কলম দিছে, এয়া দেখিছে। আমাৰ ওচৰত আৰু ডাঙৰ এখন বাগান আছে, সেইখন বাগানখন মই আপোনালোকক দেখুৱাম। এয়া দেখিছে আমাৰ বাগানখন, এয়া দেখিছে, ইয়াতে হেৰি আছে, খেৰৰ ঘৰ এটা আছে। আৰু এইফালে এতিয়া বাগানত বহুত নিয়ৰ পৰি থাকে আৰু পানী হৈ থাকে গোটেই, সেইকাৰণে মই বাগানৰ ভিতৰলৈ নোসোমাম। আৰু মই আপোনালোকক সেই ডাঙৰ বাগানখনো এদিন দেখুৱাম ভিডিঅ'ত, মই আপোনালোকক নিউ ব্লগ এটা লৈ আহিম আৰু আপোনালোকক মই দেখুৱাম। আৰু এয়া ইয়াত কাঠ থৈ দিয়া আছে, এইজোপা চজিনা গছ এয়া। আৰু এইফালে মই তামোল পুলি ৰুইছোঁ, আপোনালোকক মই দেখুৱাইছোঁ, মই তামোল পুলি ৰুইছোঁ এইবিলাক, এইবিলাক আমাৰ ডাঙৰ তামোল পুলি, এইবিলাক আপোনালোকে এইবিলাক তামোল পুলি। আজি এনেই সৰু এটা ব্লগ বনালোঁ আৰু আপোনালোকক মই দেখুৱালোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই।